হ্যালো ফ্রেন্ডস, ওয়েলকাম টু এইচ আর লার্নিং। এইচ আর লার্নিঙত আপোনালোকক বহুত বহুত স্বাগতম জানাইছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি আমি ভাৰতীয় সংবিধানৰ কেইটামান এম চি কিউ আলোচনা কৰিম। আহক তেন্তে পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰথম কুৱেশ্যনটো হ'ল, ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰ কেইটা? সাতটা, ছয়টা, দহটা, চাৰিটা? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ছয়টা। ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰ হ'ল ছয়টা। দুই নম্বৰ কুৱেশ্যন, ভাৰতীয় সংবিধানৰ মৌলিক কৰ্তব্য কেইটা? দহটা, পোন্ধৰটা, এঘাৰটা, চাৰিটা? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এঘাৰটা। ভাৰতীয় সংবিধানৰ মৌলিক কৰ্তব্য হ'ল এঘাৰটা। তিনি নম্বৰ কুৱেশ্যন, ভাৰতীয় সংবিধান সভাৰ সভাপতি কোন আছিল? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, বি আৰ আম্বেদকাৰ, জৱাহৰলাল নেহৰু, বল্লভভাই পেটেল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ভাৰতীয় সংবিধান সভাৰ সভাপতি কোন আছিল? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। এই অপশ্যনটো শুদ্ধ। চাৰি নম্বৰ কুৱেশ্যন, ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ সভাপতি কোন আছিল? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, ডক্টৰ বি আৰ আম্বেদকাৰ, বল্লভভাই পেটেল, জৱাহৰলাল নেহৰু? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বি আৰ আম্বেদকাৰ, অপশ্যন বি। ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ সভাপতি আছিল ডক্টৰ বি আৰ আম্বেদকাৰ। পাঁচ নম্বৰ কুৱেশ্যন, ভাৰতীয় সংবিধান কেতিয়া গৃহীত হয়? ছাব্বিছ নৱেম্বৰ ঊনৈছশ পঞ্চাছ, ছাব্বিছ নৱেম্বৰ ঊনৈছশ ঊনপঞ্চাছ, ছাব্বিছ জানুৱাৰী ঊনৈছশ পঞ্চাছ, ছাব্বিছ নৱেম্বৰ ঊনৈছশ সাতচল্লিছ চনত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, অপশ্যন বি। ছাব্বিছ নৱেম্বৰ ঊনৈছশ ঊনপঞ্চাছ চনত ভাৰতীয় সংবিধান গৃহীত কৰা হৈছিল। ছয় নম্বৰ কুৱেশ্যন, ভাৰতীয় সংবিধান কেতিয়া কাৰ্যকৰী কৰা হয়? ছাব্বিছ নৱেম্বৰ ঊনৈছশ পঞ্চাছ, ছাব্বিছ নৱেম্বৰ ঊনৈছশ ঊনপঞ্চাছ, ছাব্বিছ জানুৱাৰী ঊনৈছশ পঞ্চাছ, ছাব্বিছ নৱেম্বৰ ঊনৈছশ সাতচল্লিছ চনত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ছাব্বিছ নৱেম্বৰ ঊনৈছশ পঞ্চাছ চনত কি কৰা হৈছিল, ভাৰতীয় সংবিধানখন কাৰ্যকৰী কৰা হৈছিল, অপশ্যন এ শুদ্ধ উত্তৰ। সাত নম্বৰ কুৱেশ্যন, লোকসভাৰ সভাপতিত্ব কোনে কৰে? ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, স্পীকাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি, স্পীকাৰ। লোকসভাৰ সভাপতিত্ব কৰে লোকসভাৰ স্পীকাৰে। আঠ নম্বৰ কুৱেশ্যন, ৰাজ্যসভাৰ সভাপতিত্ব কোনে কৰে? ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি, প্ৰধানমন্ত্ৰী, স্পীকাৰ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি, উপৰাষ্ট্ৰপতি। ৰাজ্যসভাৰ সভাপতিত্ব কৰে উপৰাষ্ট্ৰপতিয়ে। নয় নম্বৰ কুৱেশ্যন, স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতিগণ? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, ডক্টৰ ৰাধাকৃষ্ণন, বল্লভভাই পেটেল, মৌলানা আবুল কালাম আজাদ? স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি হ'ল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন এ শুদ্ধ উত্তৰ। দহ নম্বৰ কুৱেশ্যন, আজিৰ বাবে লাষ্ট, কোনো বিল অৰ্থবিল হয় নে নহয় কোনে ঠিক কৰে? ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি, লোকসভাৰ অধ্যক্ষ, প্ৰধানমন্ত্ৰী? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি, লোকসভাৰ অধ্যক্ষ। লোকসভাৰ অধ্যক্ষই নিৰ্ধাৰণ কৰে কোনো বিল অৰ্থবিল হয় নে নহয়। এয়াই আছিল আমি আজিৰ ভাৰতীয় সংবিধানৰ কেইটামান এম চি কিউ। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। যদিহে ভিডিঅ'টো ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।